বিজয়া দশমী উপলক্ষে দেশৰ প্ৰান্তে প্ৰান্তে ৰাৱণ দহন কাৰ্যসূচী। দিল্লীৰ দ্বাৰকাত দেশৰ ভিতৰতে সু উচ্চ 211 ফুট উচ্চতাৰ ৰাৱণ নিৰ্মাণ কৰা হৈছে। দিল্লীৰ ৰামলীলা ময়দানত ৰামচন্দ্ৰই লংকাৰ অধিপতিক বধ কৰাৰ দৰেই ভক্তপ্ৰাণ ৰাইজে দহন কৰে ৰাৱণৰ প্ৰতিমূৰ্তি। বিহাৰৰ পাটনাত গান্ধী ময়দানতো ৰাৱণ দহনৰ বিশাল কাৰ্যসূচী। সূৰ্য অস্ত যোৱাৰ লগে লগে দাহ কৰে ৰাৱণৰ প্ৰতিমূৰ্তি। ইফালে জম্মুৰ মা বৈষ্ণৱী দেৱী মন্দিৰত বিজয়া দশমী উপলক্ষে মাৰ আশীৰ্বাদ ল'বলৈ ভিৰ কৰেহি অগণন ভক্তই। পুৱাৰে পৰা মন্দিৰ চৌহদত দেখা গ'ল ভক্তৰ দীঘলীয়া শাৰী। উত্তৰাখণ্ডৰো হৰিদ্বাৰত দেখা গৈছে ৰাৱণ দহনৰ ব্যাপক প্ৰস্তুতি। ইফালে দেশৰ লগতে অসমতো ৰাৱণ দহনৰ ব্যাপক প্ৰস্তুতি। বিজয়া দশমী উপলক্ষে উত্তৰ গুৱাহাটীত 80 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তি সাজি উলিওৱা হৈছে। ব্ৰহ্মপুত্ৰৰ পাৰত এখন ৰথ ঘোঁৰাৰে সৈতে সাজু কৰা ৰাৱণৰ প্ৰকাণ্ড প্ৰতিমূৰ্তিয়ে দৃষ্টি আকৰ্ষণ কৰিছে ৰাইজৰ। সমাজৰ পৰা আসুৰিক শক্তিক নিধন কৰিবলৈ প্ৰতীকী হিচাপে ৰাৱণ দহন কৰি অহা হৈছে। ৰাৱণ দহনটো আমাৰ বৰপেটাৰ পৰা আমি 28 বজি এটা আনিছোঁ, যিটো আমাৰ ৰাৱণ দহন কৰা হয় 9টা বজাত কৰা হ'ব। আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয় বিশেষ কৰ্তব্য বিষয়া হেমন্ত চৌধুৰীদেৱে কৰিব। দক্ষিণ কামৰূপৰ মিৰ্জাৰ সমীপৰ খৰপাৰাতো ৰাৱণ দহনৰ বৃহৎ কাৰ্যসূচী। বিজয়া দশমী উপলক্ষে সাজি উলিয়াইছে 150 ফুট উচ্চতাৰ ৰাৱণৰ বিশাল প্ৰতিমূৰ্তি। প্ৰায় 8 লাখ টকাৰ ব্যয় সাপেক্ষে সাজি উলিয়াইছে ৰাৱণৰ বিশাল প্ৰতিমূৰ্তি। 1300 ডালৰো অধিক বাঁহ আৰু মাৰ্কিন কাপোৰেৰে 2 মাহ পূৰ্বৰে পৰা বিচিত্ৰ নামৰ থলুৱা শিল্পীৰ তত্বাৱধানত 150 ফুট উচ্চতাৰ ৰাৱণ নিৰ্মাণ কৰিছে প্ৰায় 25 জনীয়া এটা শিল্পীৰ দলে। উল্লেখ্য যে মিৰ্জাৰ খৰপাৰাটো আৰবি হাইস্কুল খেলপথাৰত নিৰ্মাণ কৰা ৰাৱণৰ মূৰ্তি অসমৰ ভিতৰতে সৰ্ববৃহৎ প্ৰতিমূৰ্তি। ইফালে ৰাৱণ দাহ কাৰ্যসূচীৰ লগত সংগতি ৰাখি এখনি সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন কৰা হৈছে, য'ত উপস্থিত থাকিব মৰ্মিতা মিত্ৰ আৰু ৰোহিত সোণাৰ। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।